রাজ্যৰ চৰকাৰী কৰ্মচাৰীৰ বিশেষ নিৰ্দেশনা চৰকাৰৰ এতিয়াৰ পৰা দিশপুৰৰ অনুমতি অবিহনে কৰিব নোৱাৰিব দ্বিতীয় বিবাহ রাজ্য চৰকাৰ কৰ্মচাৰী বিভাগৰ অতিৰিক্ত মুখ্য সচিবৰ কঠোৰ নিৰ্দেশনা নীতি উলংঘা কৰিলে ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা বিভাগীয় তদন্তৰ সন্মুখীন হ'ব লাগিব এনে চৰকাৰী কৰ্মচাৰী প্ৰয়োজনত বাধ্যতামূলক অৱসৰৰ বিধিও হ'ব প্ৰযোজ্য অতিৰিক্ত মুখ্য সচিব নীৰজ বৰ্মাই জাৰি কৰিছে এই নিৰ্দেশনা কোনো কৰ্মচাৰীয়ে পত্নী স্বামী থকা অৱস্থাত কৰিব নোৱাৰিব দ্বিতীয় বিবাহ রাজ্য চৰকাৰ সকলো বিভাগ সকলো জিলা আয়ুক্তলৈ জাননী প্ৰেৰণ কৰা হৈছে জাননী প্ৰেৰণ কাৰ্বি আংলং বড়োলেণ্ড দিবাহাসৰ স্বাস্থ্যকেন্দ্ৰ পৰীক্ষণলৈ পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ ৰাজ্য চৰকাৰ কৰ্মচাৰীসমূহলৈ ইতিমধ্যে এই সন্দৰ্ভত নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীলৈ বিশেষ নিৰ্দেশনা ৰাজ্য চৰকাৰৰ এতিয়াৰে পৰা দিশপুৰৰ অনুমতি অবিহনে কৰিব নোৱাৰিব দ্বিতীয় বিবাহ কোনো চৰকাৰী কৰ্মচাৰীয়ে যদিহে দ্বিতীয় বিবাহ কৰিব বিচাৰে তেন্তে দিশপুৰৰ তেওঁলোকে অনুমতি ল'ব লাগিব এই কথা স্পষ্টকৈ উল্লেখ কৰা হৈছে এই নিৰ্দেশনাত ইয়াৰোপৰি এই নিৰ্দেশনাত কি কি আছে আপোনালোকক সেয়া জনাইছোঁ যিহেতু রাজ্য চৰকাৰৰ কৰ্মচাৰী বিভাগৰ অতিৰিক্ত মুখ্য সচিবে এই কঠোৰ নিৰ্দেশনা দিছে আৰু যদিহে নীতি উলংঘা কৰে তেন্তে বৃহৎ পৰিমাণৰ জৰিমনা ভৰিবলগীয়া হ'ব বিভাগীয় তদন্তৰ সন্মুখীন হ'ব লাগিব এনে চৰকাৰী কৰ্মচাৰীয়ে প্ৰয়োজনত বাধ্যতামূলক অৱসৰৰ বিধিও প্ৰযোজ্য কৰা হ'ব অতিৰিক্ত মুখ্য সচিব নীৰজ বৰ্মাই জাৰি কৰিছে এই সন্দৰ্ভত নিৰ্দেশনা কোনো কৰ্মচাৰীয়ে পত্নী স্বামী থকা অৱস্থাত কৰিব নোৱাৰিব দ্বিতীয় বিবাহ ৰাজ্য চৰকাৰ সকলো বিভাগ সকলো জিলা আয়ুক্তলৈ জাননী প্ৰেৰণ কৰা হৈছে জাননী প্ৰেৰণ কাৰ্বি আংলং বড়োলেণ্ড ডিমাহাসাও স্বাস্থ্যকেন্দ্ৰ পৰীক্ষণলৈ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।